গুৱাহাটীত অনুষ্ঠিত সপ্তম ৰাষ্ট্ৰীয় যুৱ ক্ৰীড়া প্ৰতিযোগিতাৰ টাইকোৱাণ্ডো প্ৰতিযোগিতাত তিনিটাকৈ স্বৰ্ণ আৰু এটা ব্ৰঞ্জৰ পদকেৰে অসমৰ লগতে মৰাণলৈ গৌৰৱ কঢ়িয়াই আনিছে মৰাণৰ চাৰিগৰাকী খেলুৱৈয়ে। যোৱা 19 আৰু 20 ছেপ্টেম্বৰত অনুষ্ঠিত হোৱা ৰাষ্ট্ৰীয় প্ৰতিযোগিতাখনত মৰাণ জিলা টাইকোৱাণ্ডো সন্থাৰ হৈ চাৰিগৰাকী খেলুৱৈয়ে অংশগ্ৰহণ কৰিছিল। ইয়াৰ ভিতৰত নিবিড় মুহূৰ্ত বৰুৱাই 45 কেজিৰ জুনিয়ৰ শাখাত সোণৰ পদক, ৰাহুল ফুকনে 48 কেজি জুনিয়ৰ শাখাত সোণৰ পদক আৰু নিতেশ আগৰৱালে 45 কেজিৰ কেডেট শাখাত সোণৰ পদক লাভ কৰিবলৈ সক্ষম হয়। আনহাতে দলটোৰ লক্ষ্যজিৎ আৰন্ধৰে 51 কেজিৰ কেডেট শাখাত ব্ৰঞ্জৰ পদক লাভ কৰে। খেলুৱৈ কেইজনৰ সাফল্যত মৰাণ জিলা টাইকোৱাণ্ডো সন্থাৰ লগতে মৰাণবাসীয়ে সন্তোষ প্ৰকাশ কৰিছে। আজি দলটোৰ সোণৰ পদক প্ৰাপ্ত নিবিড় মুহূৰ্ত বৰুৱা মৰাণৰ নিজ গৃহত উপস্থিত হোৱাৰ পাছতে বিভিন্নজনে অভিনন্দন জনায়। ভৱিষ্যতে অলিম্পিকত অংশগ্ৰহণ কৰাৰ ইচ্ছা ব্যক্ত কৰে সোণৰ পদকপ্ৰাপ্ত খেলুৱৈগৰাকীয়ে। মৰাণৰ পৰা মই নিবিড় মুহূৰ্ত বৰুৱা আৰু ৰাহুল ফুকন, নিতেশ আগৰৱালা আৰু লক্ষ্যজিৎ আৰন্ধৰা এই চাৰিজন গৈছিলোঁ। মই ৰাহুল ফুকন আৰু নিতেশ আগৰৱালাই সোণৰ পদক অৰ্জন কৰিবলৈ সক্ষম হ'লোঁ আৰু লক্ষ্যজিৎ আৰন্ধৰাই ব্ৰঞ্জৰ পদক অৰ্জন কৰিলে। তাৰপাছত এই খেল 19 তাৰিখৰ পৰা 20 তাৰিখলৈকে অনুষ্ঠিত হৈছিল দেলহিৰ আগ্ৰাসেন ভৱনত। প্ৰতিযোগিতাখন কি প্ৰতিযোগিতা হৈছিল? সপ্তম ৰাষ্ট্ৰীয় যুৱ ক্ৰীড়া প্ৰতিযোগিতা 2021। তুমি ব্যক্তিগতভাৱে কিমান বছৰ বয়সৰ পৰা টাইকোৱাণ্ডো খেলৰ সৈতে জড়িত হৈ আছা আৰু এই প্ৰতিযোগিতাত এই খেল কিভাৱে লৈছা, তুমি কেনেকুৱা লাগে নিজৰ মানে ইয়াত খেলৰ সৈতে জড়িত হৈ? মই 6 বছৰ বয়সৰ পৰাই এই খেলৰ লগত জড়িত হৈছোঁ। কিছু অসুবিধাৰ বাবে মাজত কেইবাবছৰো গেপ হৈ গৈছিল, কিন্তু 2015 চনৰ পৰা ক'বলৈ গ'লে তেতিয়াৰ পৰাই মই একেৰাহে অনুশীলন কৰি আছোঁ। আৰু যিহেতু সৰুৰ পৰাই এই খেলৰ লগত মই জড়িত, সেয়ে এই খেলকে মই মোৰ জীৱিকা হিচাপেও এই ক্ষেত্ৰত আগবাঢ়ি যাব বিচাৰোঁ, অলিম্পিকত মই যাবলৈ বিচাৰোঁ, সেয়াই আৰু। এতিয়ালৈকে ৰাষ্ট্ৰীয় প্ৰতিযোগিতা কিমান প্ৰতিযোগিতাত তুমি অংশগ্ৰহণ কৰিছা আৰু কেনেধৰণৰ সফলতা লাভ কৰিবলৈ ৰাষ্ট্ৰীয় বা ৰাজ্যিক পৰ্যায়ত আৰু প্ৰতিযোগিতাত কি কি প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিছিলা পূৰ্বতে? পূৰ্বতে মই 2 বাৰ ৰাষ্ট্ৰীয় পৰ্যায়ৰ খেলত অংশগ্ৰহণ কৰিছোঁ। এবাৰ দাৰ্জিলিঙত অনুষ্ঠিত হৈছিল আৰু এবাৰ দেলহিত অনুষ্ঠিত হৈছিল। 2খনতে মই ব্ৰঞ্জৰ পদক পাবলৈ সক্ষম হৈছিলোঁ। আৰু কিমান দিন খেলি যোৱাটো বিচাৰা তুমি বা ভৱিষ্যতে কি পৰিকল্পনা আছে? ভৱিষ্যতলৈ মই যেতিয়ালৈকে খেলিব পাৰোঁ, খেলাৰ বয়স থাকে তেতিয়ালৈকে মই খেলি যাম আৰু যিমান পাৰোঁ অলিম্পিক যাবলৈ মই চেষ্টা কৰিম, যিমান পাৰোঁ নিজৰ পৰা সকলো দিম। ক'ৰ পৰা প্ৰশিক্ষণ লৈ আছে প্ৰশিক্ষক কোন? মই বৰ্তমান মৰাণত মৰাণ ইনড'ৰ ষ্টেডিয়ামত সমুজ্জ্বল গগৈ ছাৰৰ তত্বাৱধানত প্ৰশিক্ষণ লৈ আছোঁ। প্ৰথমতে আমি আপোনালোকৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ যে মৰাণ জিলা টাইকোৱাণ্ডো সন্থাৰ যিকেইজন আমাৰ ৰাষ্ট্ৰীয় পৰ্যায়ত তথা ৰাজ্যিক পৰ্যায়ত খেলত অংশগ্ৰহণ কৰি পদক বুটলিবলৈ সক্ষম হোৱা খেলুৱৈসকলক ৰাইজৰ মাজত পৰিচয় কৰি দিয়াৰ বাবে। আৰু আমি মৰাণ জিলা টাইকোৱাণ্ডো সন্থাই যেতিয়াৰ পৰা আমি জিলা দায়িত্ব গ্ৰহণ কৰিছোঁ তেতিয়াৰ পৰা আমি সময়ে সময়ে আমি অকল খেলুৱৈসকলকেই নহয়, আমি আমাৰ যিসকল কোচাৰ আছে তেখেতলোককো আমি প্ৰশিক্ষণৰ ব্যৱস্থা কৰোঁ আৰু বাহিৰত গৈও তেখেতলোকৰ প্ৰশিক্ষণ যাতে উন্নতমানৰ প্ৰশিক্ষণ লৈ যাতে আমাৰ অঞ্চলৰ যিসকল গাঁৱত যিসকল আমাৰ খেলুৱৈ আছে সেই খেলুৱৈসকলক চহৰ তথা নগৰলৈ উলিয়াই আনি জিলা তথা ৰাজ্যিক তথা ৰাষ্ট্ৰীয় পৰ্যায়লৈ উলিয়াই আনিবৰ কাৰণে প্ৰচেষ্টা হাতত ল'বলৈ আমি মৰাণ জিলা টাইকোৱাণ্ডো সন্থাই সদায় আমি চেষ্টা কৰি আহিছোঁ। আৰু এটা কথা জানি আপোনালোকে সুখী হ'ব যে এতিয়া যিহেতু আমাৰ সপ্তম যুৱ ৰাষ্ট্ৰীয় যি ক্ৰীড়া মহোৎসৱ হৈছিলে তাত ইতিমধ্যে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা খেলুৱৈ অংশগ্ৰহণ কৰিছে, কিন্তু মৰাণৰ আমাৰ 4জন খেলুৱৈ তাত অংশগ্ৰহণ কৰিছিলে, তাৰে 3জনে গ'ল্ড মেডেল পাবলৈ সক্ষম হৈছে আৰু 1জনে ব্ৰঞ্জ মেডেল পাবলৈ সক্ষম হৈছে। আমি তেখেতলোকলৈ অভিনন্দন জ্ঞাপন কৰিছোঁ। আৰু এটা কথা আপোনালোকক ক'ব বিচাৰিছোঁ, যিহেতু ৰাহুল ফুকনৰ দেউতাক খেলৰ লগত খুব এটা জড়িত হৈ থকা, খুব খেলৰ প্ৰতি আগ্ৰহী মানুহ আছিলে, কিন্তু তেখেতৰ আকস্মিক মৃত্যুত তেখেতৰ
খেলা ধূলা করা যথেষ্ট কষ্ট হয়েছিল এইখানে ক্ষেত্রে। কিন্তু আমি মৰাণ জিলা টাইকোণ্ডো সন্থাৰ অন্তর্গত মৰাণ টাইকোণ্ডো এসোসিয়েশনের সভাপতি স্বপন চুটিয়া ডাঙরিয়ে যথেষ্ট কষ্ট করে তেখেতক আমি যিখিনি খরচ বহন হয় সেইখানে আমি সম্পূর্ণ দিবলৈ আমি চেষ্টা করেছো। আর সেই মর্মে তেখেতক আমি যি ধরনের সহায় করেছো ঠিক তেনেধরণে তেখেতে আমাক মৰাণক গৌরবান্বিত করেছে। তেখেতে দিল্লীত অংশগ্রহণ করে গোল্ড মেডেল পাবলৈ সক্ষম হয়েছে। গতি আমি এনে ধরনের যখন আর্থিকভাবে দুর্বল সেই লড়াছিল যখন ভাল খেল প্রদর্শন করে তেখেতলোক আমি আগুয়াই যাওয়ার ক্ষেত্রে আমি মৰাণ জিলা টাইকোণ্ডো সন্থায় সদায় আমি আকোয়ালি লম আর সদায় তেখেতলোক আগুয়াই নিবলৈ আমি চেষ্টা করি। সন্তানের সুখে অভিভাবকের হোক মাক দেউতাকের হোক ই খেল টাইকোণ্ডো খেল খুব ভাল পায় আর ই নিজে নির্বাচন করে লওয়া খেল। প্রথমেরপরাই মৰাণ জিলা টাইকোণ্ডো সন্থারতে অনুশীলন করে আছে। প্রথমতে দেৱজিৎ গগৈ তেখেত গুরু আছিলে, পাছলৈ দেৱজিৎ গগৈয়ে পাছর শিষ্য সমুজ্জ্বল গগৈর ওচৰত প্রশিক্ষণ লৈ আছে। খেল জগতৰ বাবে এতিয়া ভাল খবর, খেল জগতত এতিয়া নতুন নতুন খবর আহি আছে। আমিও আশাবাদী, যদিও আমি মাক দেউতাক হিসাবে খেলর জগতখনলৈ আগবঢ়াই দিয়া বাটটো আমি নাজানো, তথাপিতো যি ধরনে আমি পাৰিছো যেনেকৈ পাৰিছো আগবঢ়াই নিবলৈ চেষ্টা কৰিছো, যাতে ভৱিষ্যতে সন্তানে দেখা সপোন যাতে তেওঁৰ মতে সপোন পূৰণ কৰিব পাৰে তাৰে আশা কৰিছো। আমি জানাত আপনার নিবিড়ে পড়া শুনারও যথেষ্ট আগবহা, এই খেলে পড়ার ক্ষেত্রে কিবা প্রভাব পেলায় নি কিবা ক্ষতি করেছে বলে কেতে বা মনলে ভাব আহে? মই তেনেকে আজিলৈকে ভবা নাই। মই সন্তানক লৈ বহুত গৌরব করবলগিয়া কিবা হয়েছে বলে মই ভবা নাই, হলেও আজিলৈকে দেখিছো ই খেলর কারণে ডিসিপ্লিন ভালকে শিকিছে বলে ভাবিছো, নিয়মানুবর্তিতাটো শিকিছে বলে ভাবিছো। আর যেহেতু সি আজিলৈকে খেল খেলার কারণে পড়াত বেশি মনোযোগ দিব পাৰিছে বলে ভাবো, যেহেতু আজির নতুন প্রজন্মই ঘরের ভিতরতে এক সীমাবদ্ধ পরিবেশত থাকিবলগিয়া হয়, তেওঁলোকে সামাজিক যেটা বাতাবরণ সমাজের লগত যেনে ধরনের মিলা মিশা করব লাগে তেনেকুৱা ধরনের একটা পরিবেশ নেপায়। কিন্তু খেলত সেই পরিবেশটো আহে কারণ তেওঁলোকে কোরবাত খেলিবলৈ যাওঁতে প্রশিক্ষণ লওঁতে বিভিন্ন অলপ পঢ়াশালীয়া শিক্ষাতকৈ অলপ বেলেগ ধরনের শিক্ষা এটা পায়, যেটোরপৰা তেওঁলোকে আনের লগত কেনে ধরনের মিলা মিশা করে বর্তমান সময়ের লগত আগবাড়ি যাব লাগে সেই কথাটা খুব ধুনিয়াকৈ শিকে বলে ভাবিছো। আর মই ভাবিছো আন লড়াতকৈ সেই কারণে ই অলমান কথা অকন বেশিকৈ শিকিছে বলে ভাবিছো, খেলাধুলা নকৰা সীমাবদ্ধ লড়া ছোৱালীতকৈ অকণমান বেলেগকৈ শিকিব পাৰিছে বলেহে মই ভাবিছো।